Hello friends, good morning. Welcome to my YouTube channel Bobby's Wonderful Blog. Aru eya sadinata dibokhor procession choli ase. আমি আতে আধার কার্ড বনাবলৈ আহিলো কি দিছে তুমি কি আছে ইয়াতে দেখাখন ও একটু মান কি আছে আধাৰ কাৰ্ড বনোৱা হৈ গ'ল যেহেতু অলপমান বজাৰ কৰিব লগা আছে লগতে সেইখিনিও কৰি লৈ যাওঁ নতুন কাপোৰৰ ষ্টক পুৰা আহি গৈছে সব নতুন ষ্টক আহি গৈছে এতিয়া আমি এতিয়া বজাৰ সামৰি ঘৰলৈ আহি আছোঁ যিটো বহুত গৰম পৰিছে আৰু থাকিব নোৱাৰি সেইকাৰণে ঘৰলৈ ৰাওনা হ'লোঁ আজি যিহেতু ৰক্ষা বন্ধন আৰু ৰক্ষা বন্ধনৰ এটা ভাল লগা মুহূৰ্ত আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ ভিডিঅ'টো নিশ্চয় ভাল লাগিলে আৰু ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব ধন্যবাদ